আমি যিদিনা এক হ'ম, আমি যিদিনা এক হ'ম, বহুত অনেক এক হ'ব। জোন আৰু বেলিও বেলেগ হৈ নাথাকিব। ৰাংঢালী জোনাক আহি ৰ'দৰ চোতালত পীৰা পাৰি বহিব। আকাশ আৰু সাগৰো আঁতৰি নাথাকিব। আগেয়ে ঢুকি নোপোৱা দূৰণিৰ দিগন্তই দুয়োকে আঁকোৱাল মাৰি ধৰিব। তলসৰা পাতবোৰে যৌৱন পাব। প্ৰতিটো ঋতু মাথো বসন্ত হ'ব। মানুহবোৰ মানুহ হ'ব। জন্তুবোৰে মানুহক শ্ৰদ্ধা কৰিব। প্ৰতিজন ভগৱান মাথো প্ৰেমৰ হ'ব। ঈশ্বৰ আল্লাই মন্দিৰ মছজিদৰ পৰা ওলাই মানুহৰ হৃদয় বিচাৰি পাব। অন্ধজনেও দেখিব তোমাৰ মোৰ তেজৰ একে ৰঙা, আৰু তাতোকৈ ৰঙা আমাৰ প্ৰেম। সপোনবোৰে দিঠকৰ বৰমালাত শাৰী পাতি বহিব। আমি সিহঁতক ডিঙিত আঁৰি ল'ম। বুকুৰ জুইকুৰা মুকলি হৈ হোমৰ অগ্নি হৈ থিয় দিব। ডাৱৰে বৰযাত্ৰী সাজেৰে আমাক সুখৰ দেশলৈ হাত বাউলি মাতিব। আকাশৰ আয়োজন হ'ম আমি, আৰু মাটিৰ প্ৰয়োজন। অশুদ্ধ পৃথিৱীৰ ঊৰ্ধত শুদ্ধ অসীমৰ সীমা হ'ম আমি। ফুলৰ পাহিবোৰে মোৰ দেহত সৰি কইনা সাজেৰে সাজিব। পখিলাবোৰে লেহুকা শুকান চুলিৰ মাজতে সুগন্ধি বিচাৰি পাব। সেন্দুৰত মই বিশ্বাসী নহ'লেও দৰকাৰ হ'লে ৰামধেনুৰ পৰাই চিকুটি আনিবা। বিনা পইচাৰ আটাইতকৈ সম্ভ্ৰান্ত উৎসৱ হ'ব সেই দিনটো। আমি জন্মৰ পৰা সমৰ্পণলৈকে লুইতখনৰ সৈতে বৈ যাম। আমি গৰ্ভৰ পৰা আকাশলৈকে হিমালয়ৰ সৈতে থিয় দি যাম। এন্ধাৰৰ কলাৰ পৰা ৰামধেনুলৈকে ৰংবোৰ হৃদয়ত ভৰাই যাম। আমি জীৱনৰ পৰা পূৰ্ণতালৈ জীৱনটো উভতি যাম। আমি একেলগে বাট কৰি বাই যাম শেষলৈকে একেটি প্ৰাণেৰে জীয়াই। আমি এক হ'ম, আমি এক হ'ম বুৰঞ্জীৰ এখিলা পাতত, নহ'লে তেজৰ এটা বাটত, নহ'লে ভাগ্যৰ অবিনাশী হাতত। তেতিয়ালৈ দুটি সৈন্যই হৈ থাকোঁ বোলা। শূন্যৰ পৰা শূন্যলৈ শূন্যৰ যাত্ৰাও জানো কম ৰোমান্টিক। আমি এক নহ'লেও মই কোনোদিন তোমাৰ অভাৱ নহ'ম। মই যে সেউজীয়াৰ আপোচহীন প্ৰতিশব্দ, কিদৰে অভাৱ হ'ম তোমাৰ? যিদৰে পৃথিৱীত অভাৱ নাই অসংখ্য সেউজীয়াৰ।
সৃষ্টিৰ প্ৰতিশিলা পাতত এখনকৈ হৃদয় আৰু এটি এটি চুমা সাঁচি দিম, প্ৰেমত হেৰাই যাবা। বুকু ফটা প্ৰেমৰ খৰাঙতো কেকটাছ হৈ পিন্ধিম অহৰহ হৃদয়ৰ ইপাৰে সিপাৰে। শুকান জীৱন বৃক্ষত মানুহ ফুলোৱা বৰষুণ জাকক মাটিয়ে যদি প্ৰতাৰণা কৰে, সুৰুকীয়া সপোনেদি নিগৰি যোৱা টোপালবোৰক শিপাই যদি ধৰি ৰাখিব নোৱাৰে, প্ৰেমাত্ম প্ৰদেশত বৰষুণৰ ৰখীয়া হৈ থাকিম। তোমাৰ আটাইতকৈ দূৰৰ কিন্তু সম্পূৰ্ণ নিজৰ আকাশ হম। ওপৰলৈ চালেই মোৰেই নীলাবোৰে সাবটি ধৰিবহি। তোমাক আশাহীনতাৰ সৰগলৈ উৰুৱাই লৈ যাম। আশাবোৰনো কি? মুখা পিন্ধা দুখৰ সমদলৰ আগমনহে মাথো। তোমাক আৰু মোক খুন্দিয়াই যোৱা একেজাক বতাহ হ'ব। তোমাক আৰু মোক পোহৰি দিয়া একেজাক জোনাকী হ'ব। তুমি আৰু মই য'ত চোৱা একেটা সময় হ'ব। তুমি আৰু মই উমাল হোৱা একেজাক ৰ'দ হ'ব। মই তোমাক কাহানিও দুৰ্বল হ'বলৈ অনুমতি নিদিম আৰু তুমিও মোক। আমি আমাৰ শক্তি হ'ম, আত্মাৰ আয়ুস জুৰি। এক হওঁ বা নহওঁ